মোৰ সুখত সুখী হোৱা বহুতকে পালোঁ, কিন্তু মোৰ দুখত দুখী হোৱা কেৱল তোমাকে দেখিলোঁ। মোৰ চকুত চকুপানীটো বহুতে দেখিলে, কিন্তু সেই চকুপানী মুচি দিয়াৰ সময় কেৱল তোমাৰ হাততে ওলালে। মোৰ লগত ভালপোৱাৰ অভিনয়টো বহুতে কৰিলে, কিন্তু মোৰ সঁচা ভালপোৱাক কেৱল তুমিহে বুজিলা। আৰু সেইবাবে হয়তো এতিয়া মোৰ প্ৰতিটো উশাহেও যেন তোমাৰ নামকেই কয়, মোৰ হেঁপাহবোৰেও যেন এতিয়া তোমাকেই বিচাৰে। আৰু কি জানা, মই এতিয়া নিজকে লাকি ফিল কৰোঁ, কিয়নো তুমি যে মোৰ